মোৰ ফেসবুক পেজলে আপোনালোকক আজি মই স্বাগতম জানাইছো আৰু মোৰ ইউটিউবত চিনু ব্লগ পেজলেও আপোনালোকক সহায় দিবলৈ বুলি মই আজি এয়া ভাত খাব লৈছোঁ। আপোনালোকে কমেণ্ট কৰিব কেনেকুৱা পাইছে মোৰ ভিডিঅ'টো, লাইক কমেণ্ট কৰি দিব। বেলেগ নষ্টি আপোনালোকে এনেকৈ খাবচোন আজি, নহয় আমাৰ ঘৰলৈ আহিব মই খাই দিম। এটা মুরগি খাইছো আজকে।